নমস্কাৰ, মই আচাৰ্য। এই মুহূৰ্তত আন এটা বিগ ব্ৰেকিং নিউজ লৈ আহিব বিচাৰিছোঁ আপোনালোকৰ বাবে। এইবাৰ এজন বিজেপি নেতাক কোনো দুৰ্বৃত্তই গুলিয়াই হত্যা কৰিছে আৰু বিজেপি নেতাজন ঘৰলৈ আহি থকা অৱস্থাতে বাইকত অহা দুই দুৰ্বৃত্তই উপৰ্যুপৰি গুলিবৰ্ষণ কৰিছিল আৰু যাৰ ফলত মৃত্যু হয়। বিজেপি নেতাগৰাকী ক'ত হৈছে এই ঘটনা সবিস্তাৰে লৈ আহিব বিচাৰিছোঁ মই এনি টাইম 24ৰ দৰ্শকৰ বাবে। আমি জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ, এবাৰ দুৰ্বৃত্তই হত্যা কৰিলে এজন বিজেপি নেতাক আৰু গুলিয়াই হত্যা কৰা হৈছে বিজেপি নেতাজনক। মটৰ চাইকেলত অহা দুই দুৰ্বৃত্তই গুলিয়াই হত্যা কৰিলে বিজেপি নেতাগৰাকীক আৰু বিজেপি নেতাজন ঘৰলৈ উভতি অহাৰ পথতেই দুৰ্বৃত্তই কৰিছিল গুলিবৰ্ষণ আৰু এই ঘটনা বিহাৰৰ শিৱানত সংঘটিত হৈছে আৰু হত্যা কৰা হৈছে বিজেপিৰ ৱাৰ্ড অধ্যক্ষ শিৱাজী তিৱাৰীক। আৰু শিৱাজী তিৱাৰীক হত্যা কৰিবলৈ যাওঁতে আঘাতপ্ৰাপ্ত হৈছে শিৱাজী তিৱাৰীৰ কুলকালি। আমি জনাইছোঁ দুৰ্বৃত্তই এজন বিজেপি নেতা বিহাৰৰ শিৱানত বিজেপিৰ ৱাৰ্ড অধ্যক্ষ শিৱাজী তিৱাৰীক হত্যা কৰা হৈছে। মটৰ চাইকেলত অহা দুজন দুই দুৰ্বৃত্তই গুলিয়াই হত্যা কৰিছে বিজেপি নেতাগৰাকীক আৰু বিজেপি নেতা শিৱাজী তিৱাৰী ঘৰলৈ উভতি আহিছিল আৰু সেই উভতি অহাৰ পথেৰেই মটৰ চাইকেলত অহা দুই দুৰ্বৃত্তই উপৰ্যুপৰি গুলিবৰ্ষণ কৰে আৰু গুলিবৰ্ষণ কৰি হত্যা কৰে বিজেপি নেতা শিৱাজী তিৱাৰীক। বিহাৰৰ শিৱানৰ ৱাৰ্ড অধ্যক্ষ, বিজেপিৰ ৱাৰ্ড অধ্যক্ষ শিৱাজী তিৱাৰীক কোনো দুৰ্বৃত্তই গুলিয়াই হত্যা কৰিছে আজিৰ দিনটোত আৰু লগতে আঘাতপ্ৰাপ্ত হৈছে শিৱাজী তিৱাৰীৰ খোলখালি। ঘৰলৈ আহি থকা অৱস্থাতে এই ঘটনা সংঘটিত হৈছে। মটৰ চাইকেলত আহি আছিল দুই দুৰ্বৃত্ত আৰু সেই দুই দুৰ্বৃত্তই গুলিয়াই হত্যা কৰিছে বিজেপিৰ ৱাৰ্ড অধ্যক্ষ শিৱাজী তিৱাৰীক। আৰু ঘৰলৈ আহি থকা অৱস্থাতেই কোনো অচিনাক্ত দুজন ব্যক্তি মটৰ চাইকেলেৰে আহি আছিল আৰু সেই ব্যক্তিজনে শিৱাজী তিৱাৰীলৈ উপৰ্যুপৰি গুলিবৰ্ষণ কৰে আৰু তাৰ পাছতেই শিৱাজী তিৱাৰীৰ মৃত্যু হয় আৰু এই ঘটনাত আহত হৈছে শিৱাজী তিৱাৰীৰ কুলখালীয়েক। বিহাৰৰ শিৱানত বিজেপিৰ ৱাৰ্ড অধ্যক্ষ শিৱাজী তিৱাৰীক গুলিয়াই হত্যা কৰিছে দুজন দুই দুৰ্বৃত্তই। মটৰ চাইকেলত অহা দুজন দুৰ্বৃত্ত, আমি পুনৰ পৰা জনাইছোঁ, মটৰ চাইকেলত অহা দুই দুৰ্বৃত্তই বিজেপি নেতা ৱাৰ্ড সদস্য শিৱাজী তিৱাৰী ঘৰলৈ আহি থকা অৱস্থাতেই সেই দুই দুৰ্বৃত্তই উপৰ্যুপৰি গুলিবৰ্ষণ কৰে আৰু হত্যা কৰিছে বিজেপিৰ ৱাৰ্ড অধ্যক্ষ শিৱাজী তিৱাৰী। আমি জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ, এবাৰ দুৰ্বৃত্তই হত্যা কৰিলে এজন বিজেপি নেতাক আৰু গুলিয়াই হত্যা কৰা হৈছে বিজেপি নেতাজনক। মটৰ চাইকেলত অহা দুই দুৰ্বৃত্তই গুলিয়াই হত্যা কৰিলে বিজেপি নেতাগৰাকীক আৰু বিজেপি নেতাজন ঘৰলৈ উভতি অহাৰ পথতেই দুৰ্বৃত্তই কৰিছিল গুলিবৰ্ষণ আৰু এই ঘটনা বিহাৰৰ শিৱানত সংঘটিত হৈছে আৰু হত্যা কৰা হৈছে বিজেপিৰ ৱাৰ্ড অধ্যক্ষ শিৱাজী তিৱাৰীক। আৰু শিৱাজী তিৱাৰীক হত্যা কৰিবলৈ যাওঁতে আঘাতপ্ৰাপ্ত হৈছে শিৱাজী তিৱাৰীৰ কুলকালি। আমি জনাইছোঁ দুৰ্বৃত্তই এজন বিজেপি নেতা বিহাৰৰ শিৱানত বিজেপিৰ ৱাৰ্ড অধ্যক্ষ শিৱাজী তিৱাৰীক হত্যা কৰা হৈছে। মটৰ চাইকেলত অহা দুজন দুই দুৰ্বৃত্তই গুলিয়াই হত্যা কৰিছে বিজেপি নেতাগৰাকীক আৰু বিজেপি নেতা শিৱাজী তিৱাৰী ঘৰলৈ উভতি আহিছিল আৰু সেই উভতি অহাৰ পথেৰেই মটৰ চাইকেলত অহা দুই দুৰ্বৃত্তই উপৰ্যুপৰি গুলিবৰ্ষণ কৰে আৰু গুলিবৰ্ষণ কৰি হত্যা কৰে বিজেপি নেতা শিৱাজী তিৱাৰীক। বিহাৰৰ শিৱানৰ ৱাৰ্ড অধ্যক্ষ, বিজেপিৰ ৱাৰ্ড অধ্যক্ষ শিৱাজী তিৱাৰীক কোনো দুৰ্বৃত্তই গুলিয়াই হত্যা কৰিছে আজিৰ দিনটোত আৰু লগতে আঘাতপ্ৰাপ্ত হৈছে শিৱাজী তিৱাৰীৰ খোলখালি। ঘৰলৈ আহি থকা অৱস্থাতে এই ঘটনা সংঘটিত হৈছে। মটৰ চাইকেলত আহি আছিল দুই দুৰ্বৃত্ত আৰু সেই দুই দুৰ্বৃত্তই গুলিয়াই হত্যা কৰিছে বিজেপিৰ ৱাৰ্ড অধ্যক্ষ শিৱাজী তিৱাৰীক। আৰু ঘৰলৈ আহি থকা অৱস্থাতেই কোনো অচিনাক্ত দুজন ব্যক্তি মটৰ চাইকেলেৰে আহি আছিল আৰু সেই ব্যক্তিজনে শিৱাজী তিৱাৰীলৈ উপৰ্যুপৰি গুলিবৰ্ষণ কৰে আৰু তাৰ পাছতেই শিৱাজী তিৱাৰীৰ মৃত্যু হয় আৰু এই ঘটনাত আহত হৈছে শিৱাজী তিৱাৰীৰ কুলখালীয়েক। বিহাৰৰ শিৱানত বিজেপিৰ ৱাৰ্ড অধ্যক্ষ শিৱাজী তিৱাৰীক গুলিয়াই হত্যা কৰিছে দুজন দুই দুৰ্বৃত্তই। মটৰ চাইকেলত অহা দুজন দুৰ্বৃত্ত, আমি পুনৰ পৰা জনাইছোঁ, মটৰ চাইকেলত অহা দুই দুৰ্বৃত্তই বিজেপি নেতা ৱাৰ্ড সদস্য শিৱাজী তিৱাৰী ঘৰলৈ আহি থকা অৱস্থাতেই সেই দুই দুৰ্বৃত্তই উপৰ্যুপৰি গুলিবৰ্ষণ কৰে আৰু হত্যা কৰিছে বিজেপিৰ ৱাৰ্ড অধ্যক্ষ শিৱাজী তিৱাৰী।